জাকিৰ হুছেইন খানৰ কবিতা তেজ। জেতুকাৰ ৰং ৰঙা, মানুহৰ তেজো ৰঙা। আমি জেতুকাৰে হাত ৰাঙলি কৰোঁ, আন কিছুমানে মানুহৰ তেজেৰে। লক্ষ্য কেৱল এটাই, হাতবোৰ ৰঙীন কৰা। জেতুকাৰো দাম এটা আছে, তেজৰ দাম আছে জানো? ৰাজপথে সেৱন কৰে শ্ৰমিকৰ তেজ, বাৰিষাৰ বৰষুণৰ পানীৰ দৰে। ৰেলে ফাকু খেলে ভোকাতুৰৰ তেজেৰে। জেলৰ বেৰবোৰে চুহি চুহি খায় প্ৰতিবাদী কণ্ঠৰ ৰঙা তেজ। ৰজাৰ সুস্বাস্থ্যৰ বাবে কাৰোবাৰ বুকুৰ তেজ নিগৰাই দিয়া হয়। এগিলাচ মদৰ বাবেই হওক বা এটা চেলফিৰ বাবেই হওক, নদীৰ পানীবোৰ ৰাঙলি কৰি দিয়ে কোনো ৰজাৰ চকী বনোৱাৰ বাবে। আবিৰ নোহোৱাকৈ ৰাজপথ ৰঙীন কৰে ফুল কুমলীয়া ডেকাৰ তেজেৰে। আৰু কেতিয়াবা প্ৰাপ্য বিচাৰি গ'লে সিহঁতে শৰীৰত ঘঁহে আমাৰ কেঁচা তেজেৰে বনোৱা ৰঙা তেল। বগা কুৰ্তা পিন্ধি আমাৰ ৰক্ত চুহিবলৈ আমাকে শাসন কৰে, তথাপি আমি নিৰ্বিকাৰ, ফুটপাতত শুই থকা বস্ত্ৰহীন বধিৰৰ দৰে।